বহুত ল'ৰা ছোৱালীবিলাকে কনফিউজ যে এই যে কাৰ্টুন চিনেমাবিলাক চায় কেনেকৈনো বনায় আৰু সেই কাৰ্টুন চিনেমাবিলাক যিবিলাক যদি কাম কৰিবলগীয়া হয় তেতিয়াহ'লে কিনো কৰিব লাগিব অৰ্থাৎ এনিমেটৰনো কেনেকৈ হ'ব লাগিব আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিম হাউ টু বিকাম এন এনিমেটৰ ইন ইণ্ডিয়া। গতিকে তোমালোকে একদম শেষলৈকে চাবা। তো যিবিলাকে হয়তো টম এণ্ড জেৰী, ছোটা ভীম, ডৰিমন এনেকুৱা ধৰণৰ কাৰ্টুন শ্ব'বিলাক চাইছা, কেতিয়াবা নিশ্চয় এটা প্ৰশ্ন উঠিছে এই কাৰ্টুন শ্ব'বিলাকনো কেনেকৈ বনায় বা কোনেনো বনায়। এইবিলাক আচলতে বিশেষকৈ এনিমেটৰবিলাকে বনায়, তাৰ ভাল এটা কেৰিয়াৰ গঢ় দিব পাৰা। তোমালোকে যদি এনেকুৱা ধৰণৰ কাৰ্টুন শ্ব' বনাব বিচৰা বা এনেকুৱা ধৰণৰ ষ্টুডিঅ'ত কাম কৰিব বিচৰা য'ত এনিমেশ্যনৰ কাম কৰা হয়, তেতিয়াহ'লে আজিৰ ভিডিঅ'টো তোমালোকৰ কাৰণে স্পেচিয়েল হ'ব, য'ত আমি গোটেইখিনি কথা আলোচনা কৰিম। তো যিবিলাকে নতুনকৈ আহিছে আমাৰ চেনেলটোত, প্ৰথমতে চেনেলটো আমাৰ শ্বেয়াৰ, লাইক আৰু ছাবস্ক্ৰাইব যাতে কৰিবলৈ নাপাহৰে, কাৰণ আমি এই চেনেলটোত বিশেষকৈ কেৰিয়াৰৰ লগত ৰিলেটেড কেনেকৈ তোমালোকে কেৰিয়াৰত আগবাঢ়িব লাগিব, কিছু অকণমান ব্যতিক্ৰমী যদি কেৰিয়াৰ ল'ব বিচৰা তাত কেনেকৈনো আগবাঢ়িব লাগিব এই চেনেলটোত দি থাকোঁ। গতিকে সেইবিলাক ল'ৰা ছোৱালীক আমাৰ এই চেনেলটোত দিবলৈ অন্ততঃ যাতে নাপাহৰা। এতিয়া কিছুমান আমাৰ মাইণ্ডত প্ৰশ্ন আহে যে চিনেমাবিলাকত যেতিয়া চাই থাকোঁ আমি এনিমেশ্যনবিলাক, সেই এনিমেশ্যনবিলাক আগবাঢ়িবৰ কাৰণে আমি কি কাম কৰিব লাগিব। দেখি পাইছোঁ যে এইটো এটা এনিমেশ্যন হয়, ইয়াতে ৱাক কৰি আছে এটা কেৰেক্টাৰ আৰু এইটো খোজকাঢ়ি আছে। ঠিক একেদৰে এইটো এটা কেৰেক্টাৰ, ইয়াত এটা মুভমেণ্ট দিয়া হৈছে। এই প্ৰচেছটোক আমি ক'ব পাৰোঁ যে এটা এনিমেশ্যন হৈ আছে। অৰ্থাৎ এনিমেশ্যন বুলি কোৱাৰ লগে লগে নিশ্চয় ইয়াতে কিবা এটা মচন এটা হ'ব লাগিব। এই মচনটোনো আচলতে কি হয় তাৰ বিষয়ে আমি আলোচনা কৰিম। এতিয়া মেইন ভিডিঅ'টোৰ আমাৰ উদ্দেশ্য হৈছে যে কৰ্চনো কি ল'ব লাগিব, এনিমেটৰ হ'বৰ কাৰণে এই গোটেইবিলাক মচনৰ বিষয়ে জানিবৰ কাৰণে আমি কি কৰ্চ ল'ব লাগিব, আমাৰ ইলিজিবিলিটি কি, ক্ৰাইটেৰিয়া কি, স্কিল ছেট কি হ'ব আৰু জব প্ৰফাইল লগতে চেলাৰী আমাৰ কেনেকুৱা ধৰণৰ হ'ব তাৰ বিষয়ে এই ভিডিঅ'টোত চাম। এতিয়া যদি চোৱা হোৱাট ইজ এনিমেশ্যন, প্ৰথম প্ৰশ্নটোৱে মাইণ্ডত আমাৰ খেলে ন, এনিমেশ্যননো কি হয়। এনিমেশ্যন হৈছে এক প্ৰকাৰ মচন। আমি কিছুমান ষ্টিল ইমেজ লওঁ, ইমেজবিলাকক আমি 1 ছেকেণ্ডৰ ভিতৰত অৰ্থাৎ 24খন ফটো যদি একেলগে প্লে কৰি দিওঁ তেতিয়াহ'লে তাক ক'ব পাৰোঁ এইটো এটা মচন ক্ৰিয়েট হৈছে আৰু এই প্ৰচেছটোক আমি ক'ব পাৰোঁ যে এটা এনিমেশ্যন হৈছে। আৰু সেইটোৱে আমাৰ কাম হ'ব। আমি সেইকাৰণে স্কেটচিঙৰ কাম, আমি ড্ৰয়িঙৰ এই যিবিলাক কাম পাৰিব জানিব লাগিব, অৰ্থাৎ আমাৰ ড্ৰয়িঙৰ কিছু কেপাচিটি থাকিব লাগিব। একেটা কেৰেক্টাৰকে বিভিন্ন ধৰণৰ মুভমেণ্টত তোমাৰ আঁকিব পৰা ক্ষমতা থাকিব লাগিব আৰু আঁকাৰ পিছত 1 ছেকেণ্ডত 24 বা 25 ইমেজ আমি প্লে কৰাৰ পিছত এটা মচন ক্ৰিয়েট হ'ব আৰু মেচনটোক আমি এনিমেশ্যন বুলি ক'ব পাৰোঁ। ক্লিয়াৰ? ঠিক একেদৰে ইয়াতে যদি চোৱা তোমালোকে এনিমেশ্যন এটা ৰানিং মচন, ইয়াতে ৰান হৈ আছে। ইয়াতে আমি দেখি পাইছা কেৰেক্টাৰটো অনলি ভৰি দুখন এনিমেশ্যন কৰিছোঁ, অৰ্থাৎ দৌৰি আছে যেন লাগিছে, কিন্তু ওপৰৰ বডিৰ পাৰ্টত হাতখন বা বডি পাৰ্টত কোনো ধৰণৰ মুভমেণ্ট আমি দিয়া নাই, তাত কোনো ধৰণৰ আমি ড্ৰ বা স্কেটচিং কৰা নাই, যাৰ কাৰণে ইয়াত কোনো ধৰণৰ মচন হোৱা নাই আৰু ই এটা ৰানিং মচন হৈছে যদিও ই কমপ্লিট হোৱা নাই। মানে ঠিক আছে, একেটা ঠাইতে দৌৰি থকা যেন লাগিছে। জাষ্ট তোমালোকক মই বুজাবৰ কাৰণে কৈছোঁ, অৰ্থাৎ আমি স্কেটচিং কিছু পাৰিব লাগিব আৰু স্কেটচিং হোৱাৰ পিছত আমি সেই ধৰণে মচনত আমি আঁকিব পৰা ক্ষমতা থাকিব লাগিব। চ' এতিয়া আহিলে কোৰ্চ, কি কোৰ্চ লোৱাৰ পিছত আমি একজন এনিমেটৰ হ'ব পাৰিম। প্ৰথম কোৰ্চটো হৈছে চাৰ্টিফিকেশ্যন। তোমালোকে কৰিব পাৰা, চাৰ্টিফিকেট কৰিব পাৰা VFX হওক, 2D এনিমেশ্যন, 3D এনিমেশ্যন, এডিটিং, পষ্ট প্ৰডাকশ্যন, মিক্সিং। চ' এইবিলাকত তোমালোকে চাৰ্টিফিকেট কোৰ্চ কৰিব পাৰা 1 নম্বৰ। ঠিক একেদৰে 2 নম্বৰ যদি চাওঁ আমি ডিপ্ল'মা, তোমালোকে ডিপ্ল'মা লেভেলৰ কোৰ্চ কৰিব পাৰা। এইটো 6 মান্থ হওক বা 1 বছৰীয়া ডিপ্ল'মা কোৰ্চ কৰিব পাৰা। বিশেষকৈ মাল্টিমিডিয়া ছেক্টৰত 2D, 3D বা CGI ফিল্ম মেকিঙত কৰিলেও এনিমেশ্যনৰ কিছু তাত বস্তু শিকোৱা হয় আৰু কিছু কথা আলোচনা কৰা হয়। ঠিক একেদৰে যদি ভাবা যে মই হায়াৰ ছেকেণ্ডাৰী পাছ কৰিলে এতিয়া বেচেলাৰ ডিগ্ৰী কৰিব পাৰিম নে, য়েছ, তোমালোকে বেচেলাৰ ডিগ্ৰীও কৰিব পাৰা। ইয়াতে 3 বছৰীয়া এটা ডিগ্ৰী হ'ব, য'ত তোমালোকক গোটেই ভিজুৱেল এফেক্ট, ফিল্ম মেকিং লগতে এনিমেশ্যনৰ 2D, 3D গোটেইখিনি ইয়াতে শিকোৱা হ'ব। ইয়াত 2D, 3D বুলি কোৱাৰ লগে লগে হয়তো কনফিউজন এটা, বহুতৰে প্ৰশ্ন এটা আহিব যে 2D নো কি হয় বা 3D নো কি হয়। ভিডিঅ'টোৰ একদম শেষৰ ফালে আমি সেই কথাখিনি আলোচনা কৰিম 2D আৰু 3Dৰ বিষয়ে। ঠিক আছে, এতিয়া আহিলে মাষ্টাৰ্ছ কৰিব পাৰিম নেকি। য়েছ, তোমালোকে যদি বেচেলাৰ কমপ্লিট কৰি আহিছা মাষ্টাৰ্ছো কৰিব পাৰা আৰু মাষ্টাৰ্ছ কৰি উঠাৰ পিছত ইয়াতে বহুত ভাল এটা স্ক'প আছে। এজ এ কেৰিয়াৰ তোমালোকে যদি বাছনি কৰিব বিচাৰিছা এনিমেশ্যনৰ ওপৰত, যদি কেৰিয়াৰ এটা যে গঢ় দিব খুজিছা, এজ এ টিচাৰো যদি কেৰিয়াৰ গঢ় দিব খুজিছা, মই এনিমেশ্যনৰ টিচাৰ হ'ম, তেতিয়াহ'লে মাষ্টাৰ ডিগ্ৰী কৰি উঠাৰ পিছত এইখিনি তোমালোকে সুবিধা এটা পোৱা। ঠিক আছে, বিশেষকৈ প্ৰাইভেট ছেক্টৰ, বিভিন্ন ধৰণৰ ইনষ্টিটিউশ্যন, আজিকালি ইউনিভাৰ্চিটিজবিলাকত এনেকুৱা ধৰণৰ প্ৰফেচনেল ডিগ্ৰীৰ বহুত ডিমাণ্ড আৰু সেইকাৰণে মাষ্টাৰ্ছ ডিগ্ৰী থকা এনিমেটৰবিলাকক তাত হায়াৰিং কেপাচিটিটো বহুত বেছি। প্ৰশ্নখিনি এনচাৰ পাই গ'লা। এতিয়া ইলিজিবিলিটি ক্ৰাইটেৰিয়া, এইবিলাক কোৰ্চত আগবাঢ়িবৰ কাৰণে তোমালোকৰ ইলিজিবিলিটি কেনেকুৱা হ'ব লাগিব। তোমালোকে বিশেষকৈ ক্লাছ 10 নাইবা 12 পাছ হ'ব লাগিব। এটা চাৰ্টিফিকেট কোৰ্চৰ কাৰণে কোনো ধৰণৰ হয়তো তোমালোকক 12 পাছলৈকেও যাবলগীয়া নহয়। 10 পাছ কৰি উঠাৰ পিছত তোমালোকে চাৰ্টিফিকেট কোৰ্চ বা ডিপ্ল'মা ধৰণৰ কোৰ্চ কৰিব পাৰিবা। কিন্তু বেচেলাৰ আৰু মাষ্টাৰ্ছৰ কাৰণে তোমালোকে 12 পাছ কৰি অহাটো প্ৰয়োজন। সেইকাৰণে
মই কৈছোঁ ইয়াতে 10th আৰু 12th তোমালোকে পাছ আউট হোৱাৰ পিছত এই এনিমেশ্যন কোৰ্ছত আগবাঢ়িব পাৰিবা স্কিল সেট ৰিকুৱাৰমেণ্ট কেনেকুৱা ধৰণৰ স্কিলৰ দৰকাৰ হ'ব তাৰ কাৰণে আমাক দৰকাৰ হ'ব আমি ইণ্টাৰেষ্ট থাকিব লাগিব স্কিলটোৰ প্ৰতি আমাৰ বহুত নলেজ থাকিব লাগিব আৰু ইণ্টাৰেষ্ট হ'লেহে তোমালোকৰ নলেজটো আহিব ক্ৰিয়েটিভ হ'ব লাগিব ড্ৰয়িঙত তোমালোকে ভাল হ'ব লাগিব এটেণ্টিভ হ'ব লাগিব প্ৰেজেণ্টেশ্যন ভালদৰে দিব জানিব লাগিব ইউজ অফ দ্য কালাৰৰ ভালদৰে তোমালোকে ইউজ কৰিব পাৰিব লাগিব ডেডিকেশ্যন থাকিব লাগিব টিম ৱৰ্ক কাৰণ এনিমেশ্যন এখন বা চিৰিজ এখন তোমালোকে যেতিয়া কাম কৰিব যাবা তাত অকলে ছিংগলে কেতিয়াও কাম কৰিব নোৱাৰা তাত টিম থাকিব আৰু টিম ৱৰ্কৰ লগত একেলগে আগবাঢ়ি যোৱাৰ এটা ক্ষমতা থাকিব লাগিব কমিউনিকেশ্যন থাকিব লাগিব ইজনে আনজনৰ লগত কমিউনিকেট কৰিব লাগিব কোনে কোনটো পাৰ্ট কাম কৰিব তাৰ বিষয়ে কিছু কমিউনিকেশ্যন কৰি যাব লাগিব চ' এইটো হৈছে তোমালোকৰ এইকেইটা স্কিল ছেট মাইণ্ডত ৰাখিবা এইকেইটা স্কিল ছেট থাকিলে নিশ্চয় এজন তোমালোকে ভাল একদম প্ৰফেশ্যনেল এনিমেশ্যন বা এনিমেটৰ হ'ব পাৰিবা এতিয়া আমি একদম ভিডিঅ'টো শেষৰ পিনে আহিছোঁ ইয়াতে আমি আলোচনা কৰিম 3D আৰু 2D অৰ্থাৎ আগতে আমি এবাৰ কথা পাতিছিলোঁ যে 2D আৰু 3D কথা পাতিছিলোঁ ন চ' ইয়াৰ ডিফাৰেঞ্চটো আমি বুজি লওঁ 3D নো কি হয় বা 2D নো কি হয় বিশেষকৈ এক্সিছৰ ক্ষেত্ৰত যদি চাওঁ 3D হৈছে থাৰ্ড ডাইমেনশ্যন এক্সিছ থাকে আৰু 2D ক্ষেত্ৰত 2 ডাইমেনশ্যন এক্সিছ থাকে ইয়াতে তুমি দেখিটো পাইছা ইয়াতে মই এটা শ্বেপ লৈছোঁ দুটা যিটো 3D এটা মুভ হৈ আছে কিন্তু এটা 2D ফ্লেট মুভ হৈ আছে যাৰ কাৰণে ইয়াৰ এক্সিছৰ ক্ষেত্ৰত তোমালোকে বুজি পাব লাগিব যে জেড এক্সিছটো সাধাৰণতে 2D এনিমেশ্যনৰ ক্ষেত্ৰত ইয়াতে নাথাকে কিন্তু জেড এক্সিছ এই 3D এনিমেশ্যনৰ ক্ষেত্ৰত থাকে ইয়াতে যদি চোৱা ইমেজখন চালে তোমালোকে ভালদৰে বুজি পাবা 2D শেপৰ ক্ষেত্ৰত ইয়াতে এটা এক্সিছ আমাৰ জেড এক্সিছটো নাই কিন্তু ইয়াতে 3D ক্ষেত্ৰত ইয়াতে জেড এক্সিছ এটা আছে যাৰ কাৰণে এইটো 3D বুলি কৈছোঁ এইটোক আমি 2D বুলি কৈছোঁ এইখিনিয়ে ইয়াৰ পাৰ্থক্য যেতিয়া এজ এ এনিমেটৰ তোমালোকে কেৰিয়াৰ আগবাঢ়িব বা বাঢ়িবা তেতিয়াহ'লে দুটাই কিছু প্ৰথমে ষ্টাৰ্ট কৰিব লাগিব শিকা তাৰপিছত নেক্সটত তোমালোকে হয়তো 2D আৰু 3D এই শেপৰ বিষয়ে ভালদৰে অকণমান নলেজ আহিব প্ৰেক্টিকেল ক্ষেত্ৰত বিশেষকৈ এনিমেটৰবিলাকৰ এইটো এটা কেৰেক্টাৰ য'ত আমি 2D দেখি পাওঁ কেৰেক্টাৰটো আৰু এই কেৰেক্টাৰটো হৈছে আমাৰ 3D এটা কেৰেক্টাৰ ঠিক আছে চ' এইখিনি হৈছে বিশেষকৈ ডিফাৰেঞ্চ চ' ইয়াৰ বাদে আৰু বৰ বিশেষ এটা বুজিবলগীয়া নাযায় এই যদি তুমি মচনটো চোৱা ইয়াতে গোটেইখিনি স্কেটচিং কৰা হৈছে গোটেইখিনি আঁকা হৈছে কিন্তু এনেকৈ আঁকিছে যেন এই এটা মচন ক্ৰিয়েট হৈছে আৰু সেই মচনটো ক্ৰিয়েট কৰাৰ ফলত আমি এটা দেখি পাইছোঁ যে এই জুৰিটোৱে কাপলছটোৱে ডেন্স কৰি আছে ঠিক আছে চ' এনেকুৱা ধৰণৰ সাধাৰণতে 2D এনিমেশ্যনত অঁকা হয় বা এনেকৈ বনোৱা হয় ক্ৰিয়েট কৰা হয় চ' আগৰ কৰ্চখিনিৰ কথা পাততে তোমালোকে গম পাই গৈছা এইটো এটা 3Dৰ এক্সাম্পল তোমালোকে ইয়াতে গম পাইছে এখন ষ্টৰি বৰ্ড কেনেকৈ কৰিব লাগিব ষ্টৰি বৰ্ডৰ কিছু নলেজ থাকিব লাগিব তোমালোকৰ য'ত ইয়াতে এটা ষ্টৰি গোটেইখিনি যাতে আমি কমিক্স বুকছবিলাক তোমাক চালে ভালদৰে তোমালোকে ৰেফাৰেঞ্চ ল'ব পাৰিবা কমিক্সত যেনেকৈ দেখুৱাই থাকে ইয়াতো ঠিক একেদৰে তোমাক দেখুৱাইছে এটা ষ্টৰি প্ৰেজেণ্টেশ্যন কৰিব পাৰিছে 2Dৰ সহায়ত চ' ইয়াতে কিছু এক্সাম্পল দিছোঁ মই 3D আৰু 2Dৰ মাজত 3D হৈছে কি এটা ফ্লেট হয় 3D ক্ষেত্ৰত এটা ডাইমেনশ্যন আমি এক্সট্ৰাকৈ জেড এক্সিছৰ ডাইমেনশ্যন পাওঁ চাৰ্কলটোৱে চোৱা তোমালোকে চাৰ্কলটোৰ ওপৰত যিটো ফ্লেট চাৰ্কল কিন্তু এইটোত কি হয় এটা জেড এক্সিছ আমি ইয়াতে এভেইলেবল বা দেখা পাইছোঁ এইটো গ্ৰেডিয়েণ্টৰ সহায়ত আমাক দেখাইছে ঠিক আছে চ' এইখিনি হৈছে ডিফাৰেঞ্চ 3D আৰু 2Dৰ মাজত আৰু যেতিয়া তোমালোকে কেৰিয়াৰটো আগবাঢ়িবা এজ এ 2D বা 3D হিচাপত তেতিয়াহ'লে তাত গোটেইখিনি কথা তোমালোকক ভালদৰে শিকাব ঠিক আছে এতিয়া ছফ্টৱেৰ অৰ্থাৎ মাৰ্কেটত কেনেকুৱা ধৰণৰ ছফ্টৱেৰ এভেইলেবল যদি আমি 2D ক্ষেত্ৰত চাওঁ টুন বুম ইউজ কৰিব পাৰা ব্লাইণ্ডাৰ ইউজ কৰিব পাৰা ষ্টপ ম'শ্যন ষ্টুডিঅ' ম'জ প্ৰ' ষ্টুডিঅ' চ' এনিমেকৰ চ' এনেকুৱা বিভিন্ন ধৰণৰ মাৰ্কেটত ছফ্টৱেৰ এভেইলেবল কিন্তু ফাণ্ডামেণ্টেল প্ৰত্যেকৰে একে গতিকে ফাণ্ডামেণ্টেল তোমালোকে ভালদৰে ক্লিয়াৰ হৈ থাকিলে যিকোনো ছফ্টৱেৰে ভালদৰে ইউজ কৰিব পাৰিবা আৰু যদি চাওঁ আমি 3D ক্ষেত্ৰত অট'ডিস্ক মায়া অট'ডিস্ক মেক্স বা মেক্স ব্লেণ্ডাৰ 3D চিনেমা 4D জি ব্ৰাছ এনেকুৱা বিভিন্ন ধৰণৰ মাৰ্কেটত ছফ্টৱেৰ এভেইলেবল আৰু এই ছফ্টৱেৰবিলাক তোমালোকে ইউজ কৰি 2D আৰু 3Dৰ কাম কৰিব পাৰিবা এতিয়া শেষত যদি চাওঁ জব প্ৰফাইল অৰ্থাৎ তোমালোকে কোৰ্চবিলাক শেষ কৰিলা এতিয়া কিনো ডেজিগনেশ্যনত তোমালোকে যাব পাৰা এজ এ ৰেগিং আৰ্টিষ্ট তোমালোকে ষ্টুডিঅ'ত কাম কৰিব পাৰা এনিমেটৰ হিচাপত কাম কৰিব পাৰা ৰেণ্ডাৰ আৰ্টিষ্ট 2D 3D এনিমেটৰ ইমেজ এডিটৰ লাইটিং আৰ্টিষ্ট স্পেচিয়েল এফেক্ট আৰ্টিষ্ট কেৰেক্টাৰ এনিমেশ্যন আৰু পেইণ্ট এণ্ড ডিজিটেল ইং আৰ্টিষ্ট কি ফ্ৰেম আৰ্টিষ্ট কম্পজিটৰ আৰু বহুত আছে ঠিক আছে চ' এনেকুৱা বিভিন্ন ধৰণৰ ডেজিগনেশ্যনত তোমালোকে কেৰিয়াৰ ষ্টাৰ্ট কৰিব পাৰা চ'
এইখিনি হৈছে তোমালোকে যথেষ্টখিনি নলেজ পাই গ'লা বিশেষকৈ এনিমেশ্যনৰ লগত ৰিলেটেড আৰু 2D 3D এনিমেশ্যনৰ বিষয়ে কিছু কথা গম পালা এতিয়াও যদি পোৱা নাই তেতিয়াহ'লে তলত কমেণ্ট বক্সত কমেণ্ট কৰিবলৈ নাপাহৰিবা যে ৰিগিং আৰ্টিষ্টনো কি হয় হয়তো কুৱেশ্যন মোক কৰিব পাৰা এনিমেটৰনো কি হয় বা ৰেণ্ডাৰ আৰ্টিষ্ট আৰু ৰিগিং আৰ্টিষ্টৰ মাজত ডিফাৰেঞ্চনো কি বা ইমেজ এডিটৰেনো কি কাম কৰে এনেকুৱা বিভিন্ন তোমালোকৰ মনত প্ৰশ্ন উদয় হৈছে যদি নিশ্চয় আহিছে তেতিয়াহ'লে তলত অন্তত কমেণ্ট বক্সত কমেণ্ট কৰিবলৈ নাপাহৰিবা মই নিশ্চয় তাৰ ওপৰত এটা স্পেচিয়েল ভিডিঅ' বনাম আৰু আলোচনা কৰিম যে ৰিগিং আৰ্টিষ্টনো কি কাম কৰে ঠিক আছে চ' আজিৰ ভিডিঅ'টোত ইমানখিনিয়ে ইয়াতে বহুত কথা আমি আলোচনা কৰিলোঁ আৰু নেক্সট ভিডিঅ'ত নতুন এটা কেৰিয়াৰত আমি জানিম যে কেনেকৈনো ৰড মেপটো আগবাঢ়িব লাগিব কি কথা আমি জানিব লাগে কেৰিয়াৰটো আগবঢ়াৰ লগে লগে গতিকে আজিলৈ বাই বাই নেক্সট এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে থেংক ইউ ধন্যবাদ থেংক ইউ